আপুনি যদি পি এন আৰ ডি ত এপ্লাই কৰিছিল তেতিয়াহ'লে এই ভিডিঅ'টো আপুনি আৰক্ষিডেটৰ কাৰণে ভিডিঅ'টো চাই বহুতে ভাল লাগিব আহক তেনেহলে আজিৰ ভিডিঅ'টো আমি বহুতে বহুত সময়ৰ পৰা ৰৈ আছে বহুতৰে একজাম হৈ গ'ল আগত কিছুমান কেণ্ডিডেটৰ একজাম হৈ গ'ল আৰু কিন্তু বহুত খিনিৰে বৰ্তমানলৈকে এক্সাম হ'ব লগা আছে আৰু বহুতে বহুত আগৰ পৰা ৰৈ আছে আমাৰ এক্সাম কেতিয়া হ'ব পি এন এন এক গমেই পাই দুশ বাইশেঞ্চিৰ কাৰণে এপ্লাই হৈছিল সেই ভেকেঞ্চি এতিয়া আপোনালোকৰ এডমিট কাৰ্ড আপোনালোকৰ ৰেডি হৈ গৈছে আপোনালোকৰ এক্সাম হ'ব এতিয়া আপোনাৰ অ' এম আৰ বেছত আপোনালোকৰ এক্সাম হ'ব কমচে কম ইয়াৰে আপোনালোকৰ চাৰি হাজাৰ মান কেণ্ডিডেটে ইয়াতে এপ্লাই কৰিছিল দুশ আপোনালোকৰ বাইশটা ভেকেঞ্চি আছিল আৰু চাৰি হাজাৰ কেণ্ডিডেটে ইয়াত এপ্লাই কৰিছিল আপোনালোকে যদি ইয়াত এপ্লাই কৰিছিল দুশ বাইশটা ভেকেঞ্চিৰ ভিতৰত হ'ল আপোনালোকে ইয়াত আপোনালোকে এডমিট কাৰ্ডখন ডাউনলো কৰি ল'ব আৰু ডাউনলোড কৰিব লাগে আপোনালোকে পি এন আৰ জিৰ যিটো অফিচিয়েল ৱেবচাইট আছে তাত আপোনালোকে যাব তাত আপোনালোকে ডাউনলোড কৰিব পাৰিব এতিয়া কথাটো হ'ল আপোনালোকৰ একজাম কেতিয়া ষ্টাৰ্ট হ'ব আপোনালোকৰ একজাম ষ্টাৰ্ট হ'ব আপোনালোকৰ ছচেম্বৰৰ পৰা ছয় ডিচেম্বৰ তাৰিখে আপোনালোকৰ এই যিটো একজাম আছে দুশ বাইশটাৰ কাৰণে যিটো এপ্লাই হৈছিল পি এন আৰ জিৰ তাৰে আপোনালোকৰ এক্সাম হ'ব উ এম আৰ বেছত আপোনালোকৰ একজাম হ'ব মানে উ এম আৰ বেছত আপোনালোকৰ থাকিব আৰু এনেদৰে একজাম হ'ব আপোনালোকে ডাউনলোড কৰি লওক আপোনালোকৰ যিখন এডমিট কাৰ্ড আছে আপোনালোকে যদি এপ্লাই কৰিছিল তেনেহ'লে অতি সোনকালে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰি লওক আৰু পি এন আৰম্বৰ তাৰিখে আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক বটনৰ এটা লাইক কৰি দিব আৰু যদি আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেনেহ'লে আপোনাৰ মৰমৰ চেনেলটো ছাবসক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলি ভিডিঅ'টোত এইখিনি আকৌ এটা নতুন ভিডিঅ'ত আপোনাক লগ পাম বুলি আশা থাকিল ধন্যবাদ জয় হিন্দ